নমস্কাৰ বন্ধুসকল মই দিগন্ত বৰদলৈ আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল গাৰ্ডেন এডিকশ্যন বন্ধুসকল মোৰ হাতত এই পাহ দেখা পাইছে গোলাপ ৰঙা গোলাপ আৰু এতিয়া নৱেম্বৰ মাহ লাহে লাহে গোলাপ ফুলৰ বতৰ আহিছে বাকীবোৰ ছিজনেল ফ্লাৱাৰৰ লগতে এতিয়া আমাৰ বাগিচাত গোলাপো ৰমক জমককৈ ফুলিব তাৰ কাৰণে আমি বিশেষভাৱে গোলাপৰ যতন ল'ব লাগিব এই গোলাপ কেইজোপা দেখি দেখিছে এইজোপা মোৰ থলুৱা প্ৰজাতিৰ ৰঙা গোলাপ আৰু এইকেইজোপা ট'টেল এই তিনিওজোপা গোলাপ মই যোৱা অক্টোবৰ মাহত আজিৰ পৰা প্ৰায় এমাহ আগতে ইয়াৰ ডালবোৰ কাটি পেলাইছিলোঁ টকালি পেলাইছিলোঁ কাটিছিলোঁ মানে সম্পূৰ্ণ হাৰ্ট পোন কৰিছিলোঁ হাৰ্ট পোন কৰিছিলোঁ কেনেকৈ মই দেখুৱাই দিছোঁ ইয়াৰো এটা সম্পূৰ্ণ ভিডিঅ' মই গোলাপৰ সম্পূৰ্ণ কেয়াৰৰ ভিডিঅ' মই আপলোড কৰিম কিন্তু তাৰ আগতে এইকেইদিনত ল'বলগীয়া যতনৰ বিষয়ে মই আপোনালোকক ক'বৰ কাৰণেই সৰু ভিডিঅ'টো কৰিছোঁ এনেকৈ মই ডালবোৰ গুৰি চপাই কাটিছিলোঁ আৰু এইজোপাও ঠিক তেনেকৈ বহুত ওখ হৈছিলে এইজোপা খুব ধুনীয়া গোলপীয়া ৰঙৰ গোলাপ এনেকৈ ডালবোৰ মই গুড়ি চপাই কাটিছিলোঁ আৰু এমাহ পিছত দেখা পাইছে এইজোপা গোলাপ এইজোপা গোলাপ বা সেইজোপা গোলাপৰ ডালে পাতে ভৰপূৰ হৈ পৰিছে এনেকুৱাকৈ এমাহৰ ভিতৰতে এইটো অৱস্থা পাবৰ কাৰণে মই ইয়াত বহুখিনি যতন লৈছোঁ এই দেখিছেই এইজোপাত এতিয়া বহুত কলিও ওলাইছে আৰু প্ৰায় এসপ্তাহ দহ দিনৰ ভিতৰত এইজোপা খুব ধুনীয়াকৈ ফুলি ৰমক জমক হৈ পৰিব তো বন্ধুসকল এনেকৈ আমি যেতিয়া গোলাপী অক্টোবৰ মাহত হাৰ্ট পূণ কৰোঁ আৰু এমাহৰ ভিতৰত এনেকৈ ডাল পাতবোৰ গজে ধুনীয়াকৈ তেতিয়া এই পাতবিলাক এই কলিবিলাক কোমলীয়া হৈ থাকে আৰু এই কোমলীয়া বয়সতে ইয়াত পোক পতংগৰ আক্ৰমণ বেছিকৈ হোৱাৰ আশংকা থাকে আৰু সেইকাৰণে আমি ইয়াত কিছুমান প্ৰতিকাৰ ল'ব লাগিব পোক পৰুৱাই যাতে আক্ৰমণ কৰি আমাৰ গোলাপবিলাক নষ্ট কৰিব নোৱাৰে ধ্বংস কৰি পেলাব নোৱাৰে তাৰ কাৰণে কিছুমান প্ৰতিকাৰৰ প্ৰয়োজন আছে তাৰে ভিতৰত এই পোক পতংগৰ ভিতৰত থ্ৰিপছ মাইটছ এনেকুৱা ধৰণৰ কিছুমান কীট পতংগই গোলাপ ফুলত বেছিকৈ আক্ৰমণ কৰে তাৰ কাৰণে কি আমি ব্যৱস্থা ল'ব লাগিব সেই কথাও মই আপোনালোকক ইয়াতে জনাম কিন্তু তাৰ আগতে এমাহৰ ভিতৰত এনেকুৱা এটা স্বাস্থ্য পাবৰ কাৰণে এনেকুৱা এটা অৱস্থা পাবৰ কাৰণে গোলাপ ফুলত কি কৰিব লাগিব সেই কথাটো মই আপোনালোকক জনাই লৈছোঁ তা গোলাপ ফুল এনেকৈ কাটি দিয়াৰ পিছত আমি কিছুমান ইয়াতে সাৰ প্ৰয়োগ কৰিব লাগিব তাৰ ভিতৰত মই মই প্ৰয়োগ কৰিছোঁ কি এইবিধ প্ৰয়োগ কৰিছোঁ চি উইড লিকুইড ফাৰ্টিলাইজাৰ এইটো চি উইথ এক্সট্ৰেক্ট সাগৰৰ তলত হোৱা ঘাঁহ বনৰ পৰা ই চি উইথ এক্সট্ৰেক্ট তৈয়াৰ কৰা হয় দুটা ফৰ্মত পোৱা যায় এটা হ'ল দানা গ্ৰেনিউলছ আৰু এইটো হ'ল লিকুইড মই লিকুইডটো ব্যৱহাৰ কৰিছোঁ এই চি উইথ এক্সট্ৰেক্ট ইয়াত আমি পানীত মিহলাই ইয়াৰ পাতত স্প্ৰে' কৰিব পাৰোঁ চি উইথ এক্সট্ৰেক্ট সম্পূৰ্ণ অৰ্গেনিক ইয়াৰ পৰা একো পাৰ্শ্বক্ৰিয়া বা ইয়াৰ ছাইড এফেক্ট এনেকৈ নাথাকে ইয়াৰ গছজোপাৰ ক্ষতি হোৱাৰ আশংকা কম থাকে খুবেই কম থাকে অলপমান যদি ইয়াৰ পৰিমাণৰো হিন্দেৰি হয় তেতিয়াহ'লেও আমি ইমান ভয় কৰিবলগীয়া নাথাকে চিউইড এক্সট্ৰেক আমি ফাইভ এম এল ফাইভ এম এল এক লিটাৰ পানীত মিহলাই এই গছজোপাত আমি পোন্ধৰ দিনৰ পোন্ধৰ ষোল্ল দিনৰ মূৰে মূৰে ইয়াত স্প্ৰে' কৰিব লাগে গোটেই সম্পূৰ্ণ গছবোৰ গছৰ পাত আৰু ডাল এইবোৰ গোটেইবোৰ ভিজি যোৱাকৈ ইয়াত আমি স্প্ৰে' কৰিব লাগে আৰু তাৰ পৰা বহুখিনি ইয়াৰ খাদ্যৰ উপাদান মাইক্ৰ নিউট্ৰেন্টছ বা অন্যান্য কিছুমান নিউট্ৰেন্স ইয়াৰ পৰা গছজোপাই আহৰণ কৰিব পাৰে এইটো মই বটলত ভৰাই থৈছোঁ গোলপীয়া ৰঙৰ এন পি কে ঊনৈছ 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 এন পি কে নাইণ্টিন নাইনটিন নাইণ্টিন বা টুৱেণ্টি টুৱেণ্টি টুৱেণ্টিও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এন পি কে ইয়াৰো ব্যৱহাৰ কৰাৰ পদ্ধতিয়াকেই পানীত গুলি ভালদৰে গুলি ইয়াৰ ডাল পাত সম্পূৰ্ণ ভিজি যোৱাকৈ স্প্ৰে কৰিব লাগে এন পি কে ঠিক আঠ দহ দিনৰ মূৰে মূৰে এবাৰকৈ স্প্ৰে' কৰিব পাৰি বা সপ্তাহত এবাৰো দিব পাৰি খালি এটা সাৱধান হ'ব লাগে যিহেতু কেমিকেল ৰাসায়নিক সাৰ গতিকে ইয়াক প্ৰয়োগ কৰোঁতে অকণমান সাৱধান হ'ব এন পি কে প্ৰয়োগ কৰোঁতে ইয়াৰ পৰিমাণটো অকণমান ভালদৰে সাৱধান হ'ব লাগে কাৰণ তাৰ পৰা বেছি যদি আমি পৰিমাণটো বঢ়াই দিওঁ তেতিয়াহ'লে গছজোপাৰ ক্ষতি হোৱাৰ আশংকা থাকে গতিকে দুই গ্ৰাম এন পি কে প্ৰতি লিটাৰ পানীত ভালদৰে মিহলাই গুলি ইয়াৰ পাতত স্প্ৰে' কৰিব লাগে তাৰোপৰি বন্ধুসকল আমি খলিহৈৰ পৰা তৈয়াৰ কৰা সাৰ ইয়াত প্ৰয়োগ কৰিব পাৰোঁ গোলাপ ফুলৰ বাবে ই অতি ভাল কাম কৰে উপযোগী এবিধ অৰ্গেনিক মেনিয়ৰ খলিহৈ কেনেকৈ প্ৰয়োগ কৰিব লাগে সেইটোৰ বিষয়ে মই এটা সম্পূৰ্ণ ভিডিঅ' টিউটৰিয়েল ভিডিঅ' আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিছোঁ তাৰো লিংকটো ইয়াতে দিয়া যাব আপোনালোকে সেইটো চাই পেলাই খলিহৈৰ ব্যৱহাৰ কিদৰে কৰিব পাৰি আমাৰ গছ গছনিবিলাকত সেই বিষয়ে জানিব পাৰিব খলিহৈৰ পৰা প্ৰস্তুত কৰা সাৰ আমি মাহত দুবাৰকৈ গোলাপ ফুলত প্ৰয়োগ কৰিব পাৰোঁ তাৰ পৰাও গোলাপ ফুলে খুব ভাল খাদ্য আহৰণ কৰিব পাৰে ইয়াৰ পিছত আহোঁ বন্ধুসকল এই গোলাপ ফুলত হ'ব পৰা কীট পতংগৰ আক্ৰমণৰ পৰা আমি গছকেইজোপা কেনেকৈ বচাই ৰাখিব পাৰোঁ সেই বিষয়ে আমি কথা পাতোঁ প্ৰথমেই মই ৰিক'মেণ্ড কৰিম নিম অইল নিম অইল কিদৰে ব্যৱহাৰ কৰিব লাগে সেই বিষয়েও মই সবিশেষ এটা টিউটৰিয়েল ভিডিঅ' মই আপলোড কৰিছোঁ তাৰো লিংকটো মই ডেছক্ৰিপশ্যন বক্সত আৰু আই বটনত দি দিম আপোনালোকে সেইটো চাই নিম অইলৰ ব্যৱহাৰ সম্পৰ্কে জানিব পাৰিব নিম অইল আমি পোন্ধৰ পোন্ধৰ দিনত দুবাৰকৈ গোলাপৰ পাতত গোটেই গছজোপা ভিজি যোৱাকৈ আমি প্ৰয়োগ কৰিব পাৰোঁ নিম অইলৰ লগত আমি হেণ্ডৱাশ অকণমান দুই ড্ৰপমান মিহলাই ল'ব লাগে তেতিয়া কি হয় নিম অইলখিনি পানীৰ লগত ভালদৰে ডাইলিউট হয় নহ'লে যিহেতু তেল তেল জাতীয় পদাৰ্থ পানীৰ লগত সহজে মিলি নাযায় গতিকে তাৰ অণুবিলাক ভাঙি পেলাবৰ কাৰণে আমি হেণ্ডৱাশ অকণমান ফাইভ এম এলমান হেণ্ডৱাছ তাৰ লগত মিহলাই ল'লে নিমইলখিনি পানীৰ লগত ভালদৰে মিহলি হৈ যায় আৰু তেতিয়া তাক প্ৰয়োগ কৰিবলৈ ভাল বন্ধুসকল গোলাপ গছৰ পাতৰ অৱস্থা যেতিয়া এনেকুৱা হৈ যায় এজোপা দেখিছে মই এজোপা মোৰ এজোপা গোলপীয়া ৰঙৰ বটন ৰ'জ আছিলে খুব বেয়া অৱস্থা হৈ গৈছিল আৰু এই ঠিক মৰো মৰো অৱস্থা পাইছিলগৈ এই বাৰিষাৰ ভিতৰত আৰু মই এই যোৱা মাহত এইখিনি অক্টোবৰ মাহত ইয়াক হাৰ্ট ব্ৰোন কৰি ইয়াক ৰিপট কৰি আৰু ইয়াক কিবাকিবি ট্ৰিটমেণ্ট কৰি পেলাই বচাইছোঁ তথাপিও অলপমান আৰু বাকী আছেগৈ এতিয়া নতুনকৈ ওলোৱা এনেকুৱা কিছুমান পাত মুজোৰা পৰি গৈছে এইবোৰ দেখিছে পাতৰ ৰং সলনি হৈ গৈছে ইয়াতেই আগ ওলাইছিলে কিহবা খাইছে গতিকে এনেকুৱা যদি অৱস্থা পায় তেতিয়াহ'লে আমি ইয়াত নিম অইলৰ পৰিৱৰ্তে খুব সোনকালে দ্ৰুতভাৱে কাম কৰিব পৰা এবিধ কেমিকেল ইনচেক্টিচাইড ব্যৱহাৰ কৰিব লাগিব সেয়া হৈছে ইমিডাক্লৰপিটোতো মোৰ হাতত দেখিছে মই বটলটো দেখুৱাই দিছোঁ প্লাষ্টিকৰ বটল ইমিডাক্লৰপিথ এইটো ছিষ্টেমিক ইনচেক্টিচাইড খালী ইমিডাক্লৰপিড ব্যৱহাৰ কৰিবৰ সময়ত এটা সাৱধান হ'ব লাগে ইয়াক দিনৰ ভাগত আচলতে ইমেদাক প্ৰৰোপিত বুলিয়েই নহয় যিকোনো ইনচেক্টিচাইড কীটনাশক দৰৱ আমি দিনৰ ভাগত বেলিৰ পোহৰ থকা অৱস্থাত ব্যৱহাৰ কৰিব নালাগে তেনেকুৱা কৰিলে কি হয় ইয়াত থকা যিবিলাক লাগতিয়াল কিছুমান কীট পতংগ আছে যেনেকৈ পখিলা মৌ মাখি ইত্যাদি যিবিলাক আমাৰ কোনো ক্ষতি নকৰে উপকাৰীহে সিহঁতে পলিনেশ্যনতো সহায় কৰে তেনেকুৱাবিলাকৰো অনিষ্ট হ'ব পাৰে সেইকাৰণে আমি গধূলি সময়ত বেলি বহাৰ পিছতহে ইয়াত যিকোনো গছত ইনচেক্টিচাইড বা এইবিলাক কীটনাশক দৰৱ প্ৰয়োগ কৰিব লাগে ইমিডিয়া ক্ল'ৰপিড ব্যৱহাৰ কৰাৰ পৰিমাণটো হৈছে দুই গ্ৰাম প্ৰতি লিটাৰ পানীত মিহলাই গছজোপাত ভালকৈ স্প্ৰে' কৰিব লাগে তেনেহ'লে বন্ধুসকল আজিলৈ সামৰিছোঁ আপোনালোক সুস্থ সবল হৈ থাকক আৰু সুন্দৰ হৈ থাকক ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কিবা জানিবলগীয়া সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব আৰু এটা কথা চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা তেনেহ'লে এনেকুৱা ধৰণৰ আৰু কিছুমান ভিডিঅ' চাই থাকিবৰ কাৰণে পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটোত টিপা মাৰি থৈ দিব যাতে আপোনালোকে ন'টিফিকেশ্যনবিলাক লগে লগে পায় ধন্যবাদ